Hi everyone, Nilu blog saloi punar par apnalokok aniti recipe loi sagotom janaisu ahar khisu apnalok sokole bhale ase moyo bhale asu blog tete hole aji ma ki bana apnaloke sai thakok hekhole ke amar video tu sabo aru bhal lagile like koribo share koribo aru subscribe koribolai ne pahoribo ote dei nokore arambho kori disu eya tar babe prothomote gas tu on kori tat kerahi hon di disu kerahi khonot gorom hoi goise aru apman moi tel disu aru tat পিয়াজ এটা লৈছো হৰু কাটি দিছো লগতে কেঁচা জলকীয়া মই দুটা হৰু কৈ কাটি এনে কৰি দি দিছো এতিয়া এখিনি মই ভালকৈ ভাজি লম ইয়া ভজা হৈ গল এতিয়া মই ইয়াত এসামুস পাঁচফোৰণ দি দিছো এটা অপচনেল হয় নিলো দিব পাৰে নিদিলো নাই আৰু লগতে হিং দি দিছো কাৰণ হিং খোৱাটো খুব উপকাৰী আপোনালোকে নিশ্চয় গম পায়ে মই দি দিছো আকৌ অকণমান লৰাই দিছো এতিয়া ইয়াত মই এমুঠি মটৰ দি দিছো এটো কেঁচা মটৰ হয় এইখিনি মই অকণমান ভালকৈ ধুই চাফা কৰি দি দিছো আপোনালোকে ইচ্ছা কৰিলে বইল কৰি ল'ব পাৰে লগতে মই আধা চামুচ জলকীয়া গুড়ি দিছো আৰু হালধি গুড়ি দিছো আধা চামুচ জিৰা আৰু ধনিয়া গুড়ি এচামুচ দি দিছো দি পেলাই আকৌ ভালকৈ অকণমান লৰাই দিছো লগতে সোৱাদ অনুযায়ী নিমখ দি দিছো নিমখৰ পৰিমাণটো আপোনালোকে নিজে চাই ল'ব এইখিনি অকণমান ফ্ৰাই কৰি লৈছোঁ আৰু এতিয়া বইল কৰি লৈছোঁ মই আলু তিনিটা এইখিনি অকণমান সৰুকৈ কাটি এনেকৈ দি দিছোঁ আলুখিনি আচলতে আপোনালোকে পাৰিলে গোটেইখিনি কৰি ল'ব তেনেকৈ মই ইয়াতে দি দিছোঁ এইখিনিও দি পেলাই অকণমান সময় ভাজি ল'ম এয়া এইখিনি ভজা হৈ গ'ল এতিয়া পানী দি দিছোঁ যিহেতুকে মই মটৰখিনি বইল কৰি লোৱা নাছিলোঁ সেইকাৰণে মই পানী অকণমান দি দিছোঁ আপোনালোকে পাৰিলে বইল কৰি ল'ব তেতিয়াহ'লে পানী নিদিলেও চলে এতিয়া ইয়াত মই গৰম মছলা দি দিছোঁ গৰম মছলা মই এচামুচ দি দিছোঁ ভাজিখিনি হৈ গ'ল এতিয়া মই গেছটো অফ কৰি প্লেট এখনত গোটেইখিনি মই লৈ লৈছোঁ এয়া লোৱা হৈ গৈছে দেখিছেনে এইটো খাবলৈ খুব ভাল লাগে এইদৰে আপোনালোকেও বনাবচোন এতিয়া মই বাউল এটা লৈছোঁ ডাঙৰ আৰু ইয়াত মই 100 গ্ৰাম তামোল লৈছোঁ শুকান তামোল হয় কি বনাওঁ আপোনালোকে চাই থাককচোন তামোলখিনি দেখিছেনে মই ধুই চাফা কৰি ভালকৈ কাটি লৈছোঁ আৰু ইয়াত মই লৈছোঁ হীৰামতি এটামান এইখিনি দি ভালকৈ মিক্স কৰি লৈছোঁ আৰু এনেকৈ ড্ৰাই নাৰিকল সৰু লৈছোঁ এইখিনিও মই সৰু সৰুকৈ কাটি টুকুৰা কৰি ল'ম এইখিনিও মিলাই দিম নাৰিকলখিনিও সৰু সৰুকৈ কাটি লোৱা হৈছে লগতে ইয়াত তুলসী হয়তো পেকেট কিনিবলৈ পোৱা যায় বজাৰৰ 10 টকা পেকেট হয় মই ইয়াৰে পেকেট 2 পেকেট দি দিছোঁ মিলাই খাবলৈ ভাল লাগে ইয়াৰ নাৰিকলখিনিও দি দিছোঁ গোটেইখিনি চামুচ এখনৰ ভালকৈ এনেকৈ মিলাই দিছোঁ আৰু মই
মিলোৱা হৈ গ'ল এতিয়া মই হৰু টেমাত থৈ দিম আৰু এনেকুৱা এটি বাটিত মই এনেকৈ বনাই এবাৰ খাই চাবচোন সঁচাকৈ খাবলৈ খুব ভাল লাগে গতিকে মই সেইফালে মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ গতিকে আজিলৈ আহিছোঁ পুনৰ আনিটিৰ ৰেচিপি বা ব্লগৰ মাজেৰে লগ